নমস্কাৰ, মই প্ৰণীতা চুতীয়া। লৈ মুহূৰ্তৰ এটা খবৰ। এবাৰ অখিল গগৈ বিস্ফোৰক মন্তব্য শুনিবলৈ পোৱা গৈছে। মুছলমানসকলে বিজেপিক ভোট দিয়ক, মন্তব্য কৰিছে অখিল গগৈয়ে। ক'লে যে মুছলমানসকলে বিজেপিক ভোট দিয়ক, কিন্তু এওডিএফক ভোট নিদিব। এওডিএফৰ পৰিৱৰ্তে এতিয়া বিজেপিক ভোট দিবলৈ মুছলমানসকললৈ বিশেষ আহ্বান জনাইছে অখিল গগৈয়ে। শেহতীয়া এটা খবৰ এই মুহূৰ্তত আমি জনাব বিচাৰিছোঁ। এওডিএফৰ বিৰুদ্ধে এইবাৰ আক্ৰমণাত্মক ৰূপত অখিল গগৈক দেখিবলৈ পোৱা গৈছে। অখিল গগৈয়ে মন্তব্য কৰিছে এওডিএফৰ বিৰুদ্ধে লোকসভা নিৰ্বাচনত যিকোনো প্ৰকাৰে এওডিএফক যে পৰাস্ত কৰিব, সেই কথা মন্তব্য কৰিছে বৰ্তমান অখিল গগৈ। এওডিএফ থাকিলে বিজেপি থাকিব, কাৰণ এওডিএফ আৰু বিজেপিৰ মিত্ৰতা আছে, মন্তব্য কৰিছে। ভিতৰুৱা মিত্ৰতাৰ কথা উল্লেখ কৰিছে। এওডিএফক ভোট দিয়াতকৈ মুছলমানসকলে বিজেপিক ভোট দিয়ক বুলি মন্তব্য কৰিছে অখিল গগৈ। সংবাদ মাধ্যমৰ সন্মুখত অখিল গগৈৰ বিস্ফোৰক মন্তব্য। এওডিএফ আৰু বিজেপি এটা মুদ্ৰাৰ ইপিঠি সিপিঠি বুলি ক'লে। এওডিএফ আৰু বিজেপিৰ যে গোপন মিত্ৰতা আছে, সেই কথা উল্লেখ কৰিলে অখিল গগৈ। এওডিএফক বিদায় দিবৰ বাবে বিৰোধী ঐক্য মঞ্চ সাজু হৈছে বুলিও অখিল গগৈ দাবী কৰিছে। এওডিএফৰ বিৰুদ্ধে আক্ৰমণাত্মক ৰূপত অখিল গগৈ বৰ্তমান সংবাদ মাধ্যমৰ সন্মুখত মন্তব্য কৰিছে যে মুছলমানসকলে এইবাৰ ভোট দিয়ক বিজেপিক। মুছলমান সমাজৰ বাবে বিশেষ আহ্বান জনালে, বিজেপিক ভোট দিবৰ বাবে আহ্বান জনালে অখিল গগৈ। এই আহ্বান এই কাৰণে জনাইছে কাৰণ এওডিএফ আৰু বিজেপিৰ মিত্ৰতা আছে, এওডিএফ যেতিয়ালৈকে থাকে তেতিয়ালৈকে বিজেপি থাকিব, সেই কথা উল্লেখ কৰিছে অখিল গগৈ। এওডিএফক ভোট দিয়াতকৈ মুছলমানসকলে সেইবাবে বিজেপিক ভোট দিয়ক বুলি পোনপটীয়াকৈ মন্তব্য কৰিছে অখিল গগৈ। সংবাদ মাধ্যমৰ সন্মুখত চাঞ্চল্যকৰ মন্তব্য অখিল গগৈৰ। এওডিএফ আৰু বিজেপি এটা মুদ্ৰাৰ ইপিঠি সিপিঠি বুলিও মন্তব্য কৰিছে অখিল গগৈয়ে। এওডিএফক বিদায় দিবৰ বাবে বিৰোধী ঐক্য মঞ্চ সাজু হৈছে, তাৰ বাবে সকলো প্ৰস্তুতি বিৰোধী ঐক্য মঞ্চে সাজু কৰিছে বুলি মন্তব্য কৰিছে অখিল গগৈয়ে। এওডিএফৰ বিৰুদ্ধে আক্ৰমণাত্মক ৰূপত অখিল গগৈক দেখিবলৈ পোৱা গৈছে, মন্তব্য কৰিছে এওডিএফৰ বিৰুদ্ধে তেওঁ। লোকসভা নিৰ্বাচনত যিকোনো প্ৰকাৰে এওডিএফক পৰাস্ত কৰিবই, সেই কথা উল্লেখ কৰিছে অখিল গগৈয়ে। কাৰণ এওডিএফ যেতিয়ালৈকে থাকে তেতিয়ালৈকে বিজেপি থাকিব, কাৰণ এওডিএফ আৰু বিজেপিৰ মাজৰ গোপন মিত্ৰতা আছে, যদিও তেওঁলোকে বাহিৰে নেদেখুৱায়। এওডিএফক ভোট দিয়াতকৈ সেইবাবে মুছলমানসকলে বিজেপিকেই ভোট দিয়ক মন্তব্য কৰিছে অখিল গগৈয়ে। কাৰণ এওডিএফ আৰু বিজেপি হৈছে এটা মুদ্ৰাৰ ইপিঠি সিপিঠি, গতিকে একেটা মুদ্ৰাৰ ইপিঠি সিপিঠি মানে তেওঁলোকৰ মিত্ৰতা আছে। এওডিএফক বিদায় দিয়াৰ বাবে বিৰোধী ঐক্য মঞ্চ সাজু হৈছে, সেই কথা উল্লেখ কৰিলে অখিল গগৈয়ে। অখিল গগৈৰ বিস্ফোৰক মন্তব্য। এওডিএফৰ বিৰুদ্ধে আক্ৰমণাত্মক ৰূপত অখিল গগৈক দেখিবলৈ পোৱা গৈছে, কি মন্তব্য কৰিছে অখিল গগৈ শুনাব বিচাৰিছো। এইবাৰ যেনে তেনে আমি পৰাজিত কৰিমেই। আপোনালোকে জানেই এ আই ডি এফটো ইতিমধ্যে মানুহৰ মাজৰ পৰা হেৰাই যাবলৈ লৈছে, আৰু এ আই ডি এফটো যদি থাকে তেতিয়াহ'লেতো বিজেপি থাকি যাব। মানে এ আই ডি এফক ভোট দিয়াতকৈ মুছলমান মানুহবিলাকে ডাইৰেক্ট বিজেপিক দিয়াই ভাল, কাৰণ এ আই ডি এফ আৰু বিজেপিয়ে সকলোৱে জানে এটা মুদ্ৰাৰ সিপিঠি সিপিঠি। গতিকে এ আই ডি এফক আমি বিদায় দিব লাগিব, আৰু এ আই ডি এফক বিদায় দিবৰ কাৰণে আমাৰ অল পাৰ্টিৰ মাজত সাংঘাতিক ধৰণৰ এটা ঐক্যমতত উপনীত হৈছোঁ। আৰু চাব আপোনালোকে, এইবাৰ আমি এ আই ডি এফক বিদায় দিম আৰু বদৰুদ্দিন আজমলকো আমি ৰাজনীতিৰ পৰা সন্যাস লওঁ এবাৰ। এ আই ডি এফটোতো এইবাৰ যেনে তেনে আমি পৰাজিত কৰিমেই। আপোনালোকে জানেই এ আই ডি এফটো ইতিমধ্যে মানুহৰ মাজৰ পৰা হেৰাই যাবলৈ লৈছে, আৰু এ আই ডি এফটো যদি থাকে তেতিয়াহ'লেতো বিজেপি থাকি যাব। মানে এ আই ডি এফক ভোট দিয়াতকৈ মুছলমান মানুহবিলাকে ডাইৰেক্ট বিজেপিক দিয়াই ভাল, কাৰণ এ আই ডি এফ আৰু বিজেপিয়ে সকলোৱে জানে এটা মুদ্ৰাৰ সিপিঠি সিপিঠি। গতিকে এ আই ডি এফক আমি বিদায় দিব লাগিব, আৰু এ আই ডি এফক বিদায় দিবৰ কাৰণে আমাৰ অল পাৰ্টিৰ মাজত সাংঘাতিক ধৰণৰ এটা ঐক্যমতত উপনীত হৈছোঁ। আৰু চাব আপোনালোকে, এইবাৰ আমি এ আই ডি এফক বিদায় দিম আৰু বদৰুদ্দিন আজমলকো আমি ৰাজনীতিৰ পৰা সন্যাস লওঁ এবাৰ। বিজেপিয়ে সকলোৱে জানে এটা এ আই ডি এফটোতো এইবাৰ যেনে তেনে আমি পৰাজিত কৰিমেই। আপোনালোকে জানেই এ আই ডি এফটো ইতিমধ্যে মানুহৰ মাজৰ পৰা হেৰাই যাবলৈ লৈছে, আৰু এ আই ডি এফটো যদি থাকে তেতিয়াহ'লেতো বিজেপি থাকি যাব। মানে এ আই ডি এফক ভোট দিয়াতকৈ মুছলমান মানুহবিলাকে ডাইৰেক্ট বিজেপিক দিয়াই ভাল, কাৰণ এ আই ডি এফ আৰু বিজেপিয়ে সকলোৱে জানে এটা মুদ্ৰাৰ সিপিঠি সিপিঠি। গতিকে এ আই ডি এফক আমি বিদায় দিব লাগিব, আৰু এ আই ডি এফক বিদায় দিবৰ কাৰণে আমাৰ অল পাৰ্টিৰ মাজত সাংঘাতিক ধৰণৰ এটা ঐক্যমতত উপনীত হৈছোঁ। আৰু চাব আপোনালোকে, এইবাৰ আমি এ আই ডি এফক বিদায় দিম আৰু বদৰুদ্দিন আজমলকো আমি ৰাজনীতিৰ পৰা সন্যাস লওঁ এবাৰ। এ আই ডি এফটোতো এইবাৰ যেনে তেনে আমি পৰাজিত কৰিমেই। আপোনালোকে জানেই এ আই ডি এফটো ইতিমধ্যে মানুহৰ মাজৰ পৰা হেৰাই যাবলৈ লৈছে, আৰু এ আই ডি এফটো যদি থাকে তেতিয়াহ'লেতো বিজেপি থাকি যাব। মানে এ আই ডি এফক ভোট দিয়াতকৈ মুছলমান মানুহবিলাকে ডাইৰেক্ট বিজেপিক দিয়াই ভাল, কাৰণ এ আই ডি এফ আৰু বিজেপিয়ে সকলোৱে জানে এটা মুদ্ৰাৰ সিপিঠি সিপিঠি। গতিকে এ আই ডি এফক আমি বিদায় দিব লাগিব, আৰু এ আই ডি এফক বিদায় দিবৰ কাৰণে আমাৰ অল পাৰ্টিৰ মাজত সাংঘাতিক ধৰণৰ এটা ঐক্যমতত উপনীত হৈছোঁ। আৰু চাব আপোনালোকে, এইবাৰ আমি এ আই ডি এফক বিদায় দিম আৰু বদৰুদ্দিন আজমলকো আমি ৰাজনীতিৰ পৰা সন্যাস লওঁ এবাৰ।
এআইডিএফটোতো এবার যেনে তেনে আমি পরাজিত করিমেই। আপনাদের জানেই এআইডিএফটো ইতিমধ্যে মানুষের মাজরপা হেরাই যাবলে লৈছে। আর এআইডিএফটো যদি থাকে তো বিজেপি থাকি যাব, মানে এআইডিএফক ভোট দিয়াতক মুসলমান মানুষবিলাকে ডাইরেক্ট বিজেপিক দিয়াই ভাল। এআইডিএফ আর বিজেপি সকলে জানে একটা মুদ্রার হিপিটি হিপিটি। গতি এআইডিএফক আমি বিদায় দিব লাগবে, আর এআইডিএফক বিদায় দিবর কারণে আমার অল পার্টির মাজ সাংঘাতিক ধরনের একটা ঐক্যমত উপনীত হয়েছ। আর সাব আপনাদের এবার আমি এআইডিএফক বিদায় দিম, আর বদরুদ্দিন আজমলকও আমি রাজনীতির সন্যাস লোক।